সকলোলৈকে নমস্কাৰ আৰু আপোনালোকৰ বহুমুখীয়া সময় ক্ষতি কৰি আজি আমাৰ মাজত আহি উপস্থিত হৈ আমাৰ এই যি বিশেষ ক্লিনিক আয়ু কে ডি ছেক্সুৱেল হেল্থ ক্লিনিক যিটো আমি আজি শুভাৰম্ভ কৰিম তাৰ কাৰণে আকৌ অন্তৰৰ নিভৃতম কোণৰ পৰা মই আপোনালোকক ধন্যবাদ জনাইছোঁ আয়ু কে ডি মেন হেল্থ ক্লিনিক পুৰুষৰ স্বাস্থ্যৰ বিষয়ে এখন বিশেষ ক্লিনিক যি আমি যোৱা বছৰ আৰম্ভ কৰিছিলোঁ আৰু আমি তাত যৌন সমস্যাৰ লগতে পুৰুষসকলে বিভিন্ন সময়ত বিভিন্ন সময়ত আক্ৰান্ত হোৱা বিভিন্ন অসুবিধা বা বেমাৰৰ বিষয়ে আমি তাত কম্প্ৰিহেঞ্চিভ এটা ক্লিনিক আমি যোৱা বছৰ আৰম্ভ কৰাৰ পিছত আমি দেখিছিলোঁ যে যথেষ্ট সংখ্যক ৰোগী পুৰুষ তথা মহিলাও আহে আৰু যৌন সমস্যাত বিভিন্ন ধৰণে ভুগি থাকে আৰু তেওঁলোকে নাজানে যে কোন চিকিৎসকৰ ওচৰলৈ যাব লাগে যে আৰু সেই ধৰণৰ অসুবিধাবিলাকৰো যে আৰোগ্য কৰা সম্ভৱ বা বিজ্ঞানসন্মত চিকিৎসা পদ্ধতি আছে সেই বিষয়ে যথেষ্ট সংখ্যক লোকেই অৱগত নহয় আৰু নোহোৱাৰ কাৰণে বিভিন্ন হয়তো ছ'চিয়েল মিডিয়া বা বিভিন্ন কিতাপ পত্ৰ বা বিভিন্ন কোৱেক বা কবিৰাজ তেওঁলোকৰ পিছলৈ ঢাপলি মেলে মেলি পেলাই তেওঁলোক বিভিন্ন ক্ষেত্ৰত দিশ বিদেশ হেৰুৱাই আৰু বহুসংখ্যক আমি পুৰুষ মহিলা পাইছোঁ যে তেওঁলোকৰ সম্বন্ধত ফাঁক মেলে বহুসংখ্যক ডিপ্ৰেশ্যন হয় কেতিয়াবা কেতিয়াবা এনেকুৱা খবৰো পাওঁ যে কেতিয়াবা কেতিয়াবা আত্মঘাতী হোৱাৰ নিচিনা খবৰো আমি পাইছোঁ গতিকে যিহেতু উত্তৰ পূৰ্বাঞ্চলত এনেধৰণৰ ছেক্সুৱেল হেল্থ ক্লিনিক পুৰুষ আৰু মহিলাৰ যৌন সমস্যাবিলাকৰ বিষয়ে এড্ৰেছ কৰিবলৈ এখন বিশেষ ক্লিনিকৰ অভাৱ আছিলে যিটো ডাঙৰ ডাঙৰ চহৰ নগৰবিলাকত এতিয়া হৈ উঠিছে ভাৰতবৰ্ষৰ খুব কম সংখ্যক আৰু আপোনালোকক জনাবলৈ পাই মই সুখী হ'ম যে এই যিটো বিভাগ এই বিভাগটো একচুৱেলি আমাৰ মূত্ৰাতত্ত্ব বিভাগ ইউৰলজিৰ এটা ব্ৰাঞ্চ কিন্তু হয়তো ইউৰলজিষ্টৰ সংখ্যা যথেষ্ট তাকৰ থকাৰ কাৰণে বা বিভিন্ন সময়ত অন্য অসুবিধাবিলাকৰ প্ৰয়োগৰ বহুত বেছি কিডনীৰ পাথৰ কেঞ্চাৰ আদি অসুবিধাবিলাক বহুত বেছি হোৱাৰ কাৰণে ইউৰলজিষ্টসকলে হয়তো যিমান মনোনিৱেশ কৰিব লাগে যিধৰণে ইয়াত কনচেনট্ৰেট কৰিব লাগে সেইধৰণে কৰিব পৰা নাছিল কাৰণে বিভিন্ন ক্ষেত্ৰত ইউৰলজিষ্টসকলে এই বিশেষ ছাবজেক্টটোৰ প্ৰতি অনীহা থাকে বা প্ৰেক্টিচ নকৰে কিন্তু আমি আকৌ আপোনালোকক জনাবলৈ পাই সুখী হ'ম যে আমি ইয়াতে ছজনকৈ ইউৰলজিষ্ট আছোঁ আৰু আমাৰ এটা টীম আছে নেফ্ৰলজিষ্ট আছে আৰু আমাৰ খুব এক্টিভ আমাৰ পেথ'লজিষ্ট নিৰ্মালী মেডাম আছে আমাৰ যিহেতু এই ধৰণৰ ছেক্সুৱেল হেল্থ যিটো তাত যি ধৰণৰ ট্ৰিটমেণ্টবিলাক হয় তাত অকল ইউৰলজিষ্ট বা মেডিকেল বা চাইকেটিষ্ট বা এজন চিকিৎসকৰ পক্ষে সম্ভৱ নহয় আমাক এটা কোলাবৰেটেড আৰু এটা ইণ্টিগ্ৰেটেড চিষ্টেম লাগে যিহেতু আমি ছজনকৈ ইউৰলজিষ্ট আছো গতিকে আমাৰ তিনজন ইউরোলজিস্ট বিশেষকে কিন্তু আমি বাকি গোটে কীজনেও এই বিষয়ের ট্রিটমেন্টের বিষয়ে অবগত আর আমি সেই ধরনের চিকিৎসা কিছু কিছু আরম্ভ করেছিলাম আর একটা মেশিন এই আমার থেরাপি থেপি যে মেশিন আহিছে সেটা আমি শুভারম্ভ করি আৰু তাৰ লগতে আমাৰ যিটো পিছত থেকিবি এটা যে ৰোগীৰ শৰীৰৰ পৰাই আমি ৰক্তটো সংগ্ৰহ কৰি তাত মেডামে তাৰ পৰা যিবিলাক ৰিজেনেৰেশ্যন তাৰমানে পুৰুষাংগ ৰিজেনেৰেট কৰে আকস্মিক গ্ৰোথ আৰম্ভ হয় তেনেধৰণৰ কিছু গ্ৰ'থ ফেক্টৰ থাকে তেজত সেইটো সম্পূৰ্ণৰূপে পৃথক কৰিব পাৰি

টান হৈ যায় আৰু শিথিল হোৱাৰ সময়ত খুব বিষ হয় এনেধৰণৰ অসুবিধাবিলাকৰ কাৰণেও এই পিছত থেৰাপি বুলি যিটো আমি ইয়াতে আৰম্ভ কৰিছিলোঁ আৰু দেখা গৈছে যথেষ্ট সংখ্যক ৰোগীয়ে তাৰ খুব সুফল পাইছে তাৰপিছত এই চকুৱে থেৰাপিটো বুলি এটা যে বহুসংখ্যক বহুসংখ্যক আমি ব্যক্তি এনেকুৱা পাওঁ যে তেওঁলোকে ভাবে যে তেওঁলোকৰ জনাংগৰ যিটো শিথিলতা সেইটো যেন ঠিক যি ধৰণে হব লাগিছিল তেনেধৰণে নহয় গতিকে আমিতো সেইটো চেক কৰিব পৰা কোনো ব্যৱস্থা নাই যেনেকে বস্তু এটা আমি এক কেজি আছেনে নাই জুখি চাব পাৰো কিন্তু শিথিলতাটো সি পৰ্যাপ্ত পৰিমাণে হয়নে নহয় সেইটো আমি কেনেকৈ জানিম জনাৰ ব্যৱস্থা নাথাকে কাৰণে বহুসংখ্যক ৰোগী ডিপ্ৰেশ্যনত ভোগে যে মোৰ শিথিলতাটো ঠিক যিমানখিনি হ'ব লাগিছিল সিমানখিনি হোৱা নাই নেকি সেইটো চাবলৈ আমাৰ পাইপ টেষ্ট বুলি এটা টেষ্ট হয় সেই টেষ্টটো কৰি যদি আমি তেওঁলোকক দেখাই দিব পাৰো যে আপোনাৰ জনাঘৰ শিথিলতা যিধৰণে থাকিব লাগিছিল একজেক্টলি তেনেধৰণে আছে তাৰ দ্বাৰাও তেওঁলোকে নিজৰ চেল্ফ ইমেজটো খুব ভাল হয় আৰু তাৰপিছত দেখা যায় যে বহু ক্ষেত্ৰত তেওঁলোকে সুফল পায় সেই টেষ্টটো আমাৰ ইয়াত সম্পূৰ্ণ নিয়মীয়াকে হয় আৰু ইয়াত আমাৰ সুবিধাটো হৈছে যে আমাৰ হস্পিটেলখন আপোনালোকে দেখিছে যে কাষৰীয়াকৈ আছে আৰু যথেষ্ট আহল বহলকৈ কৰা হৈছে আৰু আমাৰ ইউৰলজিষ্টসকলে প্ৰত্যেকজন ৰোগীৰ তেওঁৰ যিটো ছিক্ৰেছি গোপনীয়তাটো খুব ভালকৈ ইয়াতে মেইনটেইন কৰা হয় আৰু খুব পাৰ্চনেলাইজড আমি যিহেতু ছজন ইউৰলজিষ্টেই এই বিষয়ে প্ৰেক্টিচ কৰোঁ গতিকে তেওঁলোক আহি ৰৈ থাকিব নালাগে এদিনৰ ভিতৰতে পৰীক্ষা পাতি কৰি যদি আমি সেই যিটো বিশেষ থেৰাপি পিছত বুলি কৈছিলোঁ পাৰ্চ থেৰাপি যদি কৰিব লগা হয় একেদিনাই কৰি তেওঁলোক গুচি যাব পাৰে গতিকে আহি তেওঁ বহুত দিন আমাৰ ইয়ালৈ আহিছে থাকিব লগা নহয় গতিকে পইচা পাতি বা অৰ্থৰ এই ধৰণে কম খৰচ হ'ব